যিহেতু এই মুহূৰ্তত পৰীক্ষা অব্যাহত আছে আৰু দেখা পোৱা গৈছে এতিয়া অভিভাৱকসকলে এনেদৰে পৰীক্ষা কেন্দ্ৰৰ বাহিৰত তেওঁলোকে ৰৈ আছে নিজ নিজ সন্তানৰ যি পৰীক্ষাত অৱতীৰ্ণ হৈছে আৰু মই তেজপুৰ মহাবিদ্যালয় পৰীক্ষা কেন্দ্ৰৰ সমীপত উপস্থিত আছোঁ আৰু তেজপুৰ মহাবিদ্যালয়ত নগাঁও জিলাৰ অধিকাংশ পৰীক্ষাৰ্থী আছে আৰু দুহেজাৰ পৰীক্ষাৰ্থী এই তেজপুৰ মহাবিদ্যালয় পৰীক্ষা কেন্দ্ৰত অৱতীৰ্ণ হৈছে আৰু আমি এইখিনিতে উল্লেখ কৰিম শোণিতপুৰ জিলাৰ ঊনত্ৰিছ হাজাৰ প্ৰায় ঊনত্ৰিছ হাজাৰ আৰু নগাঁও জিলাৰ প্ৰায় সাতাইছ হাজাৰ পৰীক্ষাৰ্থীৰ লগতে হোজাই মৰিগাঁও ওদালগুৰি আদিকে ধৰি কেইবাখনো জিলাৰ সৰ্বমুঠ এষষ্ঠি হাজাৰ সাতশ দুগৰাকী পৰীক্ষাৰ্থী অৱতীৰ্ণ হৈছে আৰু শোণিতপুৰ জিলাৰ এশ পঁচপন্নটা কেন্দ্ৰত যি পৰীক্ষা অনুষ্ঠিত হৈছে সেই পৰীক্ষাত এষষ্ঠি হাজাৰ অধিক পৰীক্ষাৰ্থী অৱতীৰ্ণ হৈছে আৰু চাৰে দহ বজাৰ পৰা যিহেতু পৰীক্ষা অব্যাহত আছে গতিকে এইসকল অভিভাৱক আমি দেখুৱাইছোঁ তেওঁলোক ৰৈ আছে মই বাইদেউ আপোনাৰ ওচৰলৈকে আহিছোঁ আপোনাৰ নগাঁও নেকি পৰিৱেশটো ভাল লাগিছে সিহঁতৰ ভাল কামনা কৰি পৰীক্ষাত বহিছে সেইটোৱে এইটো পদ্ধতি ভাল কৰিছে দুখীয়া মানুহখিনিয়ে অকণ সকাহ পাব গোটেই দিনটোতো আন্ধাৰত গৈছে সেই দুখীয়া মানুহখিনি পোহৰ ৰাস্তালৈ আহিব আৰু তেনে দুখ কষ্টত পোৱা মানুহখিনি ধৰক দহজনক সহায় কৰিব পাৰিব তেওঁলোকে কষ্টতে যিহেতু উঠিছে হয় নে নহয় দহজনক সহায় কৰা মানে সমাজখনৰো আগবাঢ়িব অকণ নিশ্চিতভাৱে যিহেতু আজি অনুষ্ঠিত হৈছে তৃতীয় বৰ্গৰ এই পৰীক্ষা আৰু তেজপুৰ গেথিৰ সমগ্ৰ শোণিতপুৰ জিলাৰ এশ পচপন্নটা পৰীক্ষা কেন্দ্ৰত পৰীক্ষা অনুষ্ঠিত হৈছে আৰু চৰকাৰী যি নিৰ্দেশনা কঠোৰ নিৰ্দেশনাৰ মাজতে পৰীক্ষা অনুষ্ঠিত হৈছে আৰু আৰক্ষীয়েও নিৰাপত্তাৰ দিশটোত অধিক তেওঁলোকে সষ্টম হোৱা পৰিলক্ষিত হৈছে আৰু এনে

গৰিষ্ঠ সংখ্যক লোকে চৰকাৰৰ যি এই শেহতীয়া আহ নিযুক্তি প্ৰক্ৰিয়া যি প্ৰত্যক্ষ অসম যি প্ৰত্যক্ষ নিযুক্তি পৰীক্ষাৰ যি অনুষ্ঠিত কৰিছে নিকা আৰু স্বচ্ছভাৱে সেই অনুষ্ঠিত কৰাৰ লগতে চাকৰি প্ৰদানৰ বেলিকা যি যেনেধৰণৰ এক কঠোৰ নিৰ্দেশনাৰ মাজে পৰীক্ষণ অনুষ্ঠিত কৰিছে আৰু দেখা পোৱা গৈছে অধিকাংশ অভিভাৱকে সেই পদক্ষেপক আদৰণি জনাইছে আৰু এনেদৰে যিহেতু এই মুহূৰ্তত পৰীক্ষা